Hello everyone, welcome to krishnaChura YouTube channel. আজি এটা কলমৰ সহায়ত এই ধুলবিৰিডাল বনাও বলক। এইডাল বনাবলৈ আমাক লাগিব মোল্ডেড ক্লে, যিকোনো ধৰণৰ আঠা, গহনা অনুযায়ী কালাৰ, নাইলনৰ ৰছী, টাৰ্চেল, 3D আউটলাইনাৰ, ৰেড কালাৰৰ ষ্টন, গোল্ডেন কালাৰৰ বিটছ, ৰেড কালাৰৰ বিটছ আৰু এটা কলম। হাতেৰে বনোৱা বস্তুবোৰত সকলোৰে নিজৰ এটা ষ্টাইল থাকে। ধুলবিৰিডাল বনাওঁতে মই কলম ব্যৱহাৰ কৰোঁ। কলম ব্যৱহাৰ কৰিলে ক্লে কমকৈ খৰচ হয় আৰু কলমৰ এই প্লাষ্টিক ডখৰৰ কাৰণে গহনাডাল মজবুত হৈ থাকে আৰু সহজে ভাঙি নাযায়। এতিয়া মই এটা কলম লৈছোঁ, যিকোনো ধৰণৰ কলম ল'ব পাৰিব আপোনালোকে। গহনাডালৰ জোখত কলমটোত চিন দি লৈ হেকচুৰ এখনেৰে কাটি ল'ব। এটা কলমৰ পৰা এনেকুৱা 3টা ধুনীয়াকৈ ওলাই যাব। এটা কলমৰ পৰা মুঠতে 3টা গহনা বনাব পাৰিব আৰু। এয়া 3টা মোৰ হৈ গ'ল এটা কলমৰ পৰা। এতিয়া আমাক লাগিব ক্লে। মই লৈছোঁ মোল্ডেড ক্লে, এইটো 300 টকাত 900 গ্ৰাম আহে। টোটেল 10যোৰ আহে, এযোৰত 30 টকাকৈ পৰে আৰু যদি আপোনালোকে এক্সট্ৰাকৈ কিনিব বিচাৰে এটাকৈ তেনেহ'লে এযোৰত 25 টকাকৈ পৰিব আৰু একেলগতে কিনিবলৈ হ'লে 30 টকাকৈ পৰে। মই পিছে একেলগতে কিনো কাৰণ মই বনায়ে থাকোঁ। যদিহে আপোনালোকে প্ৰথমবাৰ ট্ৰাই কৰিব বিচাৰে বা এযোৰ দুযোৰ গহনা বনাব বিচাৰে তেনেহ'লে 25 টকীয়াটো কিনিব। বহুত দিন ব্যৱহাৰ নকৰিলে ক্লেখিনি অলপ বেয়া হৈ যায়, বেয়া মানে অলপ পানী হৈ যায় আৰু হাতত লাগি পিনি বহুখিনি নষ্ট হৈ যায়। এতিয়া মই এডাল তাঁৰ লৈছোঁ, এই তাঁৰডাল বেণ্ড কৰি কলমৰ যিটো কাটি লোৱা অংশটো সেইখিনিত লগাই ল'ম। এই তাঁৰডাল কিয় ব্যৱহাৰ কৰিছোঁ জানেনে? বাকীবোৰ গহনাত যে আমি আইপিন লগাওঁ, সেই আইপিনৰ ঠাইত এই তাঁৰডাল লগাইছোঁ কাৰণ প্লাষ্টিক ডোখৰৰ মাজেৰে আইপিনটো সোমাই নাযায়। সেইকাৰণে আগতীয়াকৈ তাঁৰডাল লগাই পিনি অকণমান ক্লে লগাই দিছোঁ আৰু অলপ সময় শুকাবলৈ দিম। তাৰপিছত বাকী ঠাইখিনিত ক্লেখিনি লগাবলৈ ষ্টাৰ্ট কৰিম। যোৱা বছৰ এই গহনাডালৰ অৰ্ডাৰ মোলৈ বহুত আহিছিল। তেতিয়া মই নতুনকৈ বনাইছিলোঁহে, ইমান আইডিয়া নাছিলে। তেতিয়া সম্পূৰ্ণ ক্লেৰ সহায়তে এই ঢোলবিৰিটো বনাইছিলোঁ, কিন্তু লাহে লাহে ক্লে কেনেকৈ কমকৈ খৰচ কৰিম বুলি ভাবোঁতেই এই আইডিয়াটো মনলৈ আহিলে। তো তেতিয়াৰ পৰা মই এই ধৰণে বনাই আছোঁ আৰু ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ। এইডাল বনাওঁতেও মই কেইটামান প্ৰচেছ নিজে বনাই লৈছোঁ। প্ৰথমতে মাজত যিখিনি ঠাইত আইপিনডাল লগাওঁ সেইখিনিত ক্লেখিনি লগাই লওঁ। তাৰপিছত 2টা মূৰত অলপমান ক্লে লগাই লৈ আকৌ 20% মান শুকাবলৈ দিওঁ আৰু তাৰপিছত মাজৰ অংশখিনিত ক্লেখিনি লগাওঁ। গোটেইটো সম্পূৰ্ণ হ'লে 2 ঘণ্টামান চোকা ৰ'দত শুকাবলৈ দিওঁ। যদি ধুনীয়াকৈ মিহি হৈ থাকে তেনেহ'লে চিজ নামাৰিলেও হয় আৰু যদি মিহি হৈ নাথাকে তেনেহ'লে অকণমান চিজ মাৰি মিহি কৰি ল'ব। মোৰ এইডাল মিহি হৈ আছে, সেইকাৰণে মই শুকুৱাৰ পিছত ঢোলটোৰ ওপৰত ডিজাইনটো কাঠ পেঞ্চিলেৰে আঁকি লৈছোঁ। আঁকি লোৱা ডিজাইনটোৰ ওপৰত এতিয়া মই ব্যৱহাৰ কৰিম এইটো হ'ল 3D আউটলাইনাৰ। মোৰ আগৰ এটা ভিডিঅ'ত মই এইটো দিছিলোঁ। আৰু এটা থাকে একেটা ষ্টাইলৰে, কিন্তু এইটো অলপ বেছি ভাল কাৰণ অলপ বেছি জোঙা হোৱাৰ বাবে ডিজাইনটো ধুনীয়াকৈ উঠে। ইটো সাধাৰণতে কাপোৰত ফেব্ৰিক কৰাৰ পিছত শ্বাইনিঙৰ বাবে ব্যৱহাৰ কৰে, অলপমান জিলিকনি আহি থাকে আৰু অলপ সৰহকৈ ওলাই বাবে ডিজাইনটো মই বৰ বেছি ভাল নাপাওঁ। এইটো মই ইউজ কৰি বেছি ভাল পাওঁ। দুইটাৰে দাম 25 টকাই হয়। এইটো সহজে দোকানবোৰত নাপায়, কিন্তু ইটো সহজে পায়। এইটো আপোনালোকে অনলাইনত কিনিব পাৰিব, কিন্তু 5টা আহে একেলগতে 130 মানত আপোনালোকে 5টা পাব। যি ধৰণে ইয়াত আঁকি লৈছিলোঁ সেই একেধৰণেৰে আউটলাইনাৰখিনি ইয়াৰ ওপৰত লগাই যাম আৰু 1 ঘণ্টামান থ'লে আউটলাইনাৰখিনি ধুনীয়াকৈ শুকাব। মোৰখিনি শুকালে এতিয়া মই ইয়াত গোল্ডেন কালাৰটো কৰিম। এই ঢোলবিৰিডালত মাত্ৰ এটা কালাৰেই ব্যৱহাৰ হ'ব, সেইটো হ'ল গোল্ডেন কালাৰ। মই ফেব্ৰিক্ৰিলৰ পাৰ্ল এক্ৰেলিক কালাৰটো ব্যৱহাৰ কৰোঁ। আগতে মই জনা নাছিলোঁ, তেতিয়া মোৰ কালাৰটো অকণমান ধেপা হৈ থাকে, কিন্তু পাৰ্ল কালাৰটো যেতিয়া ব্যৱহাৰ কৰিব তেতিয়া শ্বাইনটো বেছি ধুনীয়াকৈ আহিব।
গোল্ডেন কালাৰটো 3-4 বাৰ মৰাৰ পিছত এই ধৰণৰ লুকটো আহিব আৰু এই ৰঙা মণিখিনি যিকোনো ধৰণৰ আঠা এটাৰ সহায়ত ঢোলটোৰ ওপৰত মই আঠা লগাই যাম। ৰঙা মণিখিনি হাফ কাট ল'ব, তেতিয়া আঠা লগাবলৈ ভাল। ঘূৰণীয়া মণিটো আঠা লগাব নোৱাৰি, এৰি গুচি যায়, সেইকাৰণে আধা কটা মণিটো ল'ব লাগে, তেতিয়া ভালকৈ লগাব পাৰি। এই মণিখিনি অনলাইনত হাফ কাট বিটছ বুলি চাৰ্চ কৰিলে আহি যাব সম্ভৱতঃ। মই তেনেকৈ চাৰ্চ কৰি আগতেই আনি লৈছিলোঁ আৰু এতিয়ালৈকে মোৰ কামত দি আছে, মানে যথেষ্টখিনি আহে, সেইখিনিয়ে মই এতিয়ালৈকে ইউজ কৰি আছোঁ, শেষেই হোৱাগৈ নাই। এই মাজৰখিনিত লগাই হৈ গ'ল, কিন্তু মই ডিজাইনটো উঠাবৰ বাবে এই দুইটা পাৰতে লগাই দিওঁ বুলি ভাবিছোঁ দুটা, সেইকাৰণে মই এই ধৰণে পিনটোৱে ওলমাই লৈছোঁ আৰু আঠা লগাই পিনি ইয়াত মই দুইটা পাৰতে দুটা ষ্টন লগাম আৰু অলপ সময়ৰ বাবে শুকাবলৈ দিম। এইটো শুকোৱালৈকে মই মণিডাল গাঁঠো বুলি ভাবিলোঁ। এয়া লৈছোঁ ৰেড কালাৰৰ বিটছ আৰু গল্ডেন কালাৰৰ বিটছ। এতিয়া এডাল তাৰ শ্বেলত 5ডালকৈ নাইলনৰ ৰছী মই গাঁঠি লৈছোঁ প্ৰথমতে, তাৰপিছত ইয়াত মই 5টাকৈ মণি ভৰাই ল'ম। 5ডাল ৰছীৰ মাজেৰে 5টা মণি একেলগতে ভৰাই ল'ম গল্ডেন মণি, কাৰণ গল্ডেন মণিৰ ফুটাটোহঁত অকণমান ডাঙৰ হৈ থাকে, সৰু মণিটোহঁতৰ সমান নহয়, সেইকাৰণে প্ৰথমতে 5ডালত 5টা ভৰাই লৈছোঁ। তাৰপিছত প্ৰতিডাল নাইলনৰ ৰছীতে মই 80টাকৈ ৰেড কালাৰৰ বিটছ ভৰাই যাম। এই মণি চিলোৱা কামটো পিছে মোৰ বাবে বহুত আমনিদায়ক। প্ৰতিডালতে 80টাকৈ ভৰাব লাগিব, তাৰপিছত আকৌ বেলেগ মণি ভৰাব লাগিব, লাটুমকেইটা ভৰাব লাগিব, সেইকাৰণে ৰছীকেইডাল অকণমান ফেৰি ফেটি হৈ যায়। মই কি ধৰণে চিলাইছোঁ সেইটো দেখুৱাইছোঁ। মই প্ৰথমতে 80টা ভৰালোঁ, তাৰপিছত 3টা গল্ডেন কালাৰৰ মণি ভৰালোঁ, তাৰপিছত এটা লাটুম এটা ভৰালোঁ, তাৰপিছত 6টা মণি ভৰাম। এই 6টা মণিৰ মাজতে ঢোলবিৰিডাল থাকিব, 3টা ইফালে থাকিব, 3টা সিফালে থাকিব, তাৰপিছত মই আকৌ এটা লাটুম ভৰাইছোঁ আৰু তাৰপিছত 3টা মণি ভৰাম। আকৌ একেধৰণে 80টা মণি বাকী থকা অংশখিনিত ভৰাই লৈ এই প্ৰথম ৰছীডাল মই টাৰ্চেলডালৰ সেই পাৰ্টটোত গাঁঠি দি ৰাখি ল'ম। গল্ডেন কালাৰৰ মণিকেইটা আৰু লাটুমকেইটা মাত্ৰ এবাৰ ভৰালেই হৈ গ'ল, বাকী 5ডালত ৰেড কালাৰৰ মণিহে দুয়োটা ফালে 80টা ভৰাব লাগিব। ভিডিঅ'টোত ধৰিব পাৰিছে নাই নাজানো, আকৌ কৈ দিছোঁ। প্ৰথমতে 5ডাল ৰছীৰ মাজেৰে 5টা গল্ডেন কালাৰৰ মণি ভৰালোঁ আৰু এডাল ৰছীৰ মাজেৰে 80টা মণি ভৰালোঁ, 3টা গল্ডেন মণি, এটা লাটুম, আকৌ 6টা গল্ডেন মণি, এটা লাটুম, আকৌ 3টা গল্ডেন মণি, আকৌ 80টা ৰেড কালাৰৰ মণি আৰু 5টা গল্ডেন কালাৰৰ মণি ভৰাই পিনি টাৰ্চেলডালৰ আনটো মূৰত সেই প্ৰথম ৰছীডাল গাঁঠি দি ল'লোঁ। সেইডাল গাঁঠি দিয়াৰ পিছত বেলেগ এডাল ৰছীত 80টা মণি ভৰালোঁ আৰু গল্ডেন কালাৰৰ মণিখিনি লাটুমকেইটাৰ মাজেৰে বেজিটো ভৰাই পাৰ কৰি লৈ পিনি বাকী থকা অংশখিনিতো মই একেধৰণেৰে 80টা মণি ভৰাম আৰু 5টা গল্ডেন মণিৰ মাজেৰে ভৰাই পিনি ইডালো টাৰ্চেলডালত গাঁঠি দি লগাই ল'ম। একেধৰণে 5ডাল ৰছীৰ মাজেৰে 80টা মণি ভৰাই পিনি গাঁঠি দি ল'ম আৰু আমাৰ এইডাল ৰেডি হৈ গ'ল। এইডালত এতিয়া মই এটা জাম্পৰিংছ লগাই ল'ম। এই জাম্পৰিংছটোতে মই ঢোলবিৰিটো ভৰাই পিনি লগাই দিম। গল্ডেন কালাৰৰ মণি যে মাজত 6টা ভৰাইছিলোঁ, সেই 6টা মণিৰ মাজত জাম্পৰিংছটো ভৰাই পিনি এই ঢোলবিৰিডাল এটাচ কৰি দিম আৰু আমাৰ ঢোলবিৰিডাল ৰেডি হৈ গ'ল। কেনেকুৱা লাগিছে কমেণ্টত জনাব। আশা কৰোঁ সকলোৱে চাই ভাল পালে, ঘৰত বনাবলৈ ট্ৰাই কৰিব বুলি আশা কৰিছোঁ। আজিলৈ আহিছোঁ, বাই বাই।